নমস্কার, স্বাগতম জানাইছোঁ আমাৰ স্পেশালি চেনেলৰ আলিটি ব্লগলৈ। আজি ব্লগটো একদম ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিছোঁ। আমি অলপ খোজকাঢ়িবলৈ আহিছোঁ হজৰা ফিল্ডত। তাৰপিছত মই আপোনালোককো দেখাওঁ বোলো ইয়াৰ পৰিৱেশটো। এইটোৱে হৈ গ'ল হজৰা পুখুৰী, আৰু ইয়াতে চুইমিং শিকোৱাও হয়। পুখুৰীটো যথেষ্ট ডাঙৰ হয়। আমি আগতে প্ৰায়ে আহোঁ ইয়াত খোজকাঢ়িবলৈ কাৰণে ৰাতিপুৱা। খালী ভৰিৰে সেউজীয়া ঘাঁহনিত খোজকাঢ়ি বহুত ভাল লাগে। আৰু আমাৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে, অতি সোনকালে ছাবস্ক্ৰাইব কৰি লওক, তেতিয়াহে আপোনালোকে আমাৰ আহিবলগীয়া ভিডিঅ'বোৰ চাই থাকিব পাৰিব। একদম পুরা এক্সারসাইজ করে আছে। মই এক্সারসাইজ নকৰিলো, মই অলপ খোজকাঢ়িলো। মুনু পুরা দৌড়ি আছে। পরিবেশটো বহুত ধুনীয়া, দেখি কিনে বহুত ভাল লাগে। ইয়াতে ইয়াতে চুইমিং শিকায়। পৰিৱেশটো চাওকচোন, ইমান ধুনীয়া লাগে। ৰাতিপুৱা আহি পেলাই মানে একদম মনটো ভাল লাগি যায়। মানে আমি অলপ খোজকাঢ়িলোঁ, অলপ এক্সাৰচাইজ কৰিলোঁ, আৰু বহুত মানুহে ইয়াত এক্সাৰচাইজ কৰি আছে। মানুহ বহুত আছে, লগতে খোজকাঢ়ি আছে। এয়া মানুহে এক্সাৰচাইজ কৰি আছে ৰাতিপুৱাই। হৈ গ'ল, আমি অলপ দৌৰিলোঁ আৰু খোজকাঢ়িলোঁ। আৰু আজি ৰাতিপুৱা ইমান ৰ'দটো কাঢ় দিছে, মানে বেছি সময় কৰিবই নোৱাৰি। আমি মানে আধা ঘণ্টামান থাকিলোঁ আৰু আছে, এতিয়া ঘৰলৈ বোলো যাওঁ। হৈ গ'ল আৰু, ঠিক আছে, এতিয়া আপোনালোকক ঘৰত গৈ পেলাই লগ পাই আছোঁ। বেলেশ্বৰ মন্দিৰত আহিছিলোঁ আপোনালোকক দেখাবৰ কাৰণে, আৰু ওচৰতে পেহীহঁতৰ ঘৰ হয়, সেইকাৰণে ভাবিছোঁ পেহীহঁতৰ ঘৰতো সোমাই যাওঁ বুলি। সেইকাৰণে এতিয়া আহি পাইছোঁ, ব'লক তেতিয়াহ'লে ভিতৰলৈ গৈ লওক। ভিতৰত আহি চাহ তাহ খালোহি। তাৰপিছত আৰু পেহীয়ে ভাত খাবলৈ ইমান জোৰ কৰিছে, ভাত খাই যাবলৈ কৈছে। এতিয়া এটা ল'ৰালিকে বনাই লাগিব, তাৰপিছত সেইকাৰণে ভাতটো খাই পেলাই অলপ দেৰিকৈ যাম আৰু ঘৰলৈ। ভাত বনাই আছে, ইমান ভাত খাই যাবলৈ জোৰ কৰিছে, একে ল'ৰা ল'ৰিকে বনাইছে ভাত। একে কি ভাজি আছা এতিয়া? আলু। আলু ভাজিছা? অঁ, সেয়া বনাই আছা? সেয়া বনাই আছে ল'ৰা ল'ৰিকৈ। ঘৰলৈ আহিছিলোঁ, তাৰপিছত সিদিনাখন যে আপোনালোকক দেখাইছিলোঁ মুনুজৰ ঘৰত যাওঁতে ফটো এখন সি আৰ্ট কৰি দিছিলে মুনু আৰু প্ৰাঞ্জিতৰ। তাৰপিছত এতিয়া মই ভাবিছোঁ তাৰ কেইখনমান ফটো বোলো দেখাওঁ, কিন্তু গোটেইখিনিটো দেখাব নোৱাৰিম বাৰু, কিন্তু কেইখনমান আপোনালোকক দেখাওঁ। আৰু প্ৰথম ফটোখন আৰম্ভ কৰিছোঁ দেশৰ মাননীয় প্ৰধানমন্ত্ৰীজনৰ পৰা। এইটো মোদী ডাঙৰীয়াৰ ফটো, বিৰাট ধুনীয়াকৈ ৰাখিছে। এইখন অৰ্জিত সিং, এইখন হৈছে বিৰাট কোহলি, এইখন হৈছে আমাৰ কাকাৰ ফটো, এইখন পেহীক আৰ্ট কৰি দিছে চুমুৱে, এইখন বন্ধাবলৈ বন্ধোৱা নাই আৰু। এইখন কৃষ্ণ, শ্ৰীকৃষ্ণ ফটো, এইখন চাউথৰ এক্ট্ৰেছ হয়, এইখন নীল আকাশৰ, এইখন সুশান্ত সিং ৰাজপুত, ফটোখন দেখিলেই বেয়া লাগে, এইখন দীপলীনা, শ্ৰেয়া ঘোষাল, মহেন্দ্ৰ সিং ধোনী, এইখন হৈছে জুবিনদাৰ ফটো। জুবিনদাৰ ফটোখন অৰিজিনেলখন চুমুৱে মেলি তেওঁ দিলে, এইখন জেৰক্স কপি হয় আৰু দিওঁতে বিৰাট ভাল পাইছে তেওঁ। গোটেই ফটোখিনি বিৰাট ধুনীয়া হৈছে। দেখাওঁ, এইখন চুমুৱে অৰ্ডাৰ পাইছিলে, এইখনত ফ্ৰেম কৰা নাই, সেইখন এনেকৈ আঁকা মানে কমপ্লিট হৈছিলে, সেইকাৰণে মই চুমুৱে এইখনো দেখাই দিওঁ। এইখন দেখালোঁ, আপোনাৰ আশা কৰিছোঁ আপোনালোকে ভাল পালে চাই পেলাই। আৰু যদি কোনোবাই অৰ্ডাৰ দিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত মোৰ নাম্বাৰ থাকিব, ফোন নম্বৰ আপোনালোকে কণ্টেক্ট কৰিব পাৰে। আৰু সি কৰি থৈছে ফটোখন, চাওকচোন ইমান ধুনীয়া লাগিছে। পেহীটো হ'লে গৈছিলোঁ, তাৰপিছত তাৰপৰা অহাৰ পিছত বেছিকৈ দেখুওৱা নহ'লেগৈ, কাৰণ আজি মানে জেঠাইখন আহিছে গুৱাহাটীৰ পৰা, মানে সেইকাৰণে সোনকালে ঘৰলৈ আহিলোঁ। আহি যায় এতিয়া মই ভাত বনাই আছিলোঁ, আজি ইমানেই গৰম নহয়, একদম ভাত বনাওঁতে পুৰা মানে একদম ঘামি জামি গৈছোঁ, সেইকাৰণে ভাত বনাই আছিলোঁ। তাৰপিছত সেইকাৰণে পেহীটো ঘৰত ইমানকৈ নেদেখালোঁ, আৰু ল'ৰালৈকেও আহিবলগীয়া হ'ল যে সেইকাৰণে। জেঠাইহঁত আহিব বুলি কৈছিলোঁ যে আহিলে, আৰু জেঠাই
আইতাক বহুত দিনৰ মূৰত লগ পাইছে কাৰণে আইতাৰ লগতে আইতাৰ লগতে কথা পাতি আছে। আইতা এতিয়া পিঠিখনো খজুৱাইছে, আনকি আছে এঠাইক পাৰিলে পিঠিও খজুৱাব দিছে। এয়া আমি বহি পেলাই তলতে বহি লৈ পেলাই চাহো খালোঁ আৰু কথাও পাতি আছোঁ এনেকৈ। আৰু বৌ আহিছিলে, বৌ খালি গ'ল এতিয়া বজাৰলৈ গ'ল, আহিলে মই আপোনালোকক ভিডিঅ'ত দেখাম বাৰু। আৰু এফালে মাও বহি আছে, এইফালে মাও বহি আছে, আমি গোটেইকেইজনী তলতে বহি লৈ পেলাই কথা পাতি কথা বতৰা পাতিছোঁ। বাইদেউ আহিছে এতিয়া, ভালো লাগিছে ইমান দিনৰ মূৰত আহিছে গুৱাহাটীৰ পৰা, বহুত দিনৰ মূৰত আহিছে লকডাউনত। মই আজি মাক পাইছোঁ, মই আজি মাক পাইছোঁ ইমান দিনৰ মূৰত আমাৰ বুঢ়ী মা এজনীও সদায় ভাবি থাকোঁ, আইতাই সদায় কৈয়ে থাকে জঠাই কেতিয়া আহিব কেতিয়া আহিব। আজি বহুত দিনৰ মূৰত পাই পেলাই বহুত ভাল পাইছে, আমি তলতে বহি লৈ কেনে কথা পাতিছোঁ। কৰোণাৰ কাৰণে বন্ধ আছিল কাৰণে এতিয়া আহিছে পটল ফ্ৰাই কৰিছো, চয়াবিন ফ্ৰাই কৰিছো, আৰু এপিনে ডিমৰ ডিম বনাইছো, চিকেন ফ্ৰাই ভুতৰা ইয়াতে অমিতা দি দিছো, আৰু আমাৰ খানা ৰেডি। মই যে কৈছিলোঁ আমাৰ বৌহঁত আহিছে বুলি, এয়া বৌ আৰু এইজনী মেইন মানুহ আমাৰ পাহি, কোৱা হাইও কয়, আৰু এয়া দাদা আৰু জেঠু ভাত খাই আছে চবেই একেলগে। পাহিও ধুনীয়াকৈ খাই আছে। পাহি কি খাইছা, কি খাইছা, তাই খাব মন নাই। আৰু আমাৰ এফালে আছে, এয়া পাপাও আছে, আমাৰ আইতায়ো খাই আছে, এয়া জেঠাই আৰু মা বহি লৈ ধুনীয়াকৈ কথা পাতি আছে। আন্ধাৰ আহিছে অলপমান বাৰু। আৰু আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে শেষ কৰিছোঁ। যদি চাই আপোনালোকে ভাল পাইছে প্লিজ এটা লাইক কৰি দিব, আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু চাইডত থকা বেলটো ক্লিক কৰি দিব, এইটো একদম নাপাহৰিব। আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।